guys, welcome back to my channel. Ki khabar apnalogar nishchoy bhale ase aru amar bahut bhal karon aji ami goi asu Kamakhya mondir aru dile rati par dobabita borokhon kintu kalir par bhabi thoisilu je etu aji jam aru first jam Bogola mondir tar bisot jam Kamakhya to je bhabi thoisu jaboi ligbo to rati ba borokhon dilo ahisu aru ya dhun dhune tu huye gol aru ya pahi e phale ba aru e phale amar nanu mane mamar lora hi hoye ise আৰু গুটে গিতা গৈ আছে এটা চাও কি হয় বৰখন কমে নে নকমে কি হয় দেখাই দিম ভিডিওটো চাই দিব আৰু আপোনালোকে আমাৰ লগত দৰ্শন কৰক আজি কামাখ্যা মন্দিৰ ধুন অৰুণ মি ছাতি আছে এসা পাপলু আৰু আজি ৰাতিপৰ পৰা বৰখন কমাই নাই তেনেকে আমি ধুনিয়াকে গৈ আছো আৰু ধুনধুনে ঠাণ্ডা বতৰ পৰা শুই গল বেচাৰাটো গাটো বেয়াও হৈ আছিল আজি অকণমান ভাল পাইছিল কিন্তু মন্দিৰ এনেকে জাম জামকে বহুত আগৰ পৰা ভাবি আছিলোঁ কামাখ্যা মন্দিৰ আৰু বগলা মন্দিৰো যাব লগা হৈ আছিল যাব পৰা নাছিল আৰু মন্দিৰ যাম বুলিতো যাব নোৱাৰি তো আজি হঠাতে যোৱা প্লেনো হৈ গ'ল আৰু যাবও পালোঁ সেয়েহে মনটো খুব ভাল লাগিল তে বৰষুণ দিলেও ওলাইছোঁ আৰু আহি আহি আমি পালোঁ নীলাচল পাহাড় আৰু ইয়াত দেখিছে বতৰ ইমান ডাৱৰীয়া এইফালে জামত একেবাৰে গাড়ীৰ খুব জাম আৰু মানুহ ইমান বেছি মানুহ আহিছে আজি আৰু মানে ভিৰ পূৰা গাড়ীৰ জামত ফাটি আছে জাম কামাখ্যা মন্দিৰ পূৰা যিমান বৰষুণ দিলেও পূৰা মানুহ ভৰ্তি আৰু পূৰা ফুল গাড়ী থব জাগা নাই গৈ আছোঁ ভিতৰত আৰু এনেকৈ জামত ফাঁচি হ'লেও আগবাঢ়িলোঁ আৰু ইয়াৰ কামাখ্যা মন্দিৰ পাই গ'লোঁ আৰু আমি প্ৰথমতে যাম বগলা মন্দিৰ সেয়েহে আগলৈকে গ'লোঁ বৰষুণ ৰখাই নাই আৰু আমি এতিয়া ওপৰত গৈ আছোঁ বগলা মন্দিৰ পাম আৰু আৰু চাওঁ ভিৰ বিৰাট কি কৰোঁ আৰু আৰু আগলৈ আহি আমি এতিয়া পাই গ'লোঁ বগলা মন্দিৰ পালোঁ আৰু দবা পিটা বৰষুণ একদম আমি আহি পাই গ'লোঁ এতিয়া চাকিলৈ আছোঁ কিন্তু পূৰা বৰষুণ এতিয়া যাওঁ আৰু বৰষুণ হ'লেও কিন্তু ধুনীয়াকৈ চাকি বন্তি ল'লোঁ আৰু ভিতৰত এতিয়া সোমাম আৰু ইয়াতে বাৰু বৰষুণ নপৰে টিং দিয়া আছে আৰু এতিয়া ভিতৰত সোমাম আৰু আমাৰ ধুনধুনক মামাকে লৈ আছে আৰু এয়া আমি সোমাম এতিয়া বগলা মন্দিৰত হৈ গ'ল পূজা কৰা এতিয়া আমি যাম কামাখ্যা আৰু বিৰাট বৰষুণ কমাই নাই তথাপি পূজা কৰিহে এৰিলোঁ আৰু এতিয়া যাওঁ আমি অকণমান ফটো উঠিলোঁ ইয়াতে আৰু এতিয়া যাম আৰু ধুনধুনে ধুনীয়াকৈ আছে ভিতৰত অকণমান কান্দিলে আন্ধাৰ যে ভয় খালে আৰু এতিয়া যাওঁ আৰু আমি বাহিৰত ওলাই মন্দিৰ বগলা মন্দিৰৰ পৰা ওলালোঁ আৰু এতিয়া গৈ আছোঁ আমি কামাখ্যা মন্দিৰলৈ আৰু মন্দিৰৰ ভিতৰতো এনেও ভিডিঅ' কৰিব বা ফটো উঠিব নোৱাৰি বাহিৰৰে অকণমান দৃশ্য আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আৰু ধুনধুনক বায়ে লৈ গৈ আছে আৰু দি আছে দবাপিতা বৰষুণ আৰু তথাপিতো মানুহৰ ভিৰ একদম অসংখ্য মানুহ কামাখ্যা মন্দিৰত আৰু এনেদৰে আমি আগলৈ গ'লোঁ আৰু এয়া মন্দিৰ দৰ্শন কৰিব মানে যিয়ে নহওক ৰ'দ হওক বৰষুণ হওক মন্দিৰ দৰ্শন কৰিব লাগিলেতো অকণমান কষ্ট কৰিবই লাগিব আৰু এনেদৰে আমি আগলৈ গ'লোঁ আৰু ধুনীয়াকৈ চাকি বন্তি জ্বলালোঁ লৈ আশীৰ্বাদো ল'লোঁ আৰু বহুত জোৰছে বৰষুণ দি আছিলে কিন্তু তথাপিও আমি আমাৰ কামখিনি ধুনীয়াকৈ কৰিলোঁ আৰু এয়া মন্দিৰৰ চাৰিওফালে পৰিৱেশ আৰু ভালো লাগিছে ন এনেকৈ বৰষুণত গৈ পোৱা নাছিলোঁ আজি অলপ আনকমন হৈ গ'ল আৰু ধুনধুনে বৰষুণ দেখি সি একদম হাঁহিত ৰ'বই পৰা নাই খুব মজা লাগিছে আৰু গোটেই কামি হৈ গ'ল এতিয়া আমি যাওঁ পূৰা আৰু ন হৈ গ'ল নমো নমো কৰা হৈ গ'ল এতিয়া আমি যাওঁ আৰু ধুনধুনে পূৰা এনজয় কৰি আছে বৰষুণ দিলেও মন্দিৰৰ পৰা ওলালোঁ ওলাই মেলি কিবা অলপ খালোঁ আৰু এতিয়া আমি আহি আহি বামুণী মৈদানেই পালোঁ বাৰু আৰু ধুনধুনে শুই গ'ল বেচেৰা ভাগৰো লাগিছে ন বৰষুণত পূৰা তিতি তিতি হ'লেও মন্দিৰ দৰ্শন কৰিলোঁ আৰু আপোনালোককো দেখুৱালোঁ কেনেকুৱা বেলেগ জনাবচোন আজিৰ ভিডিঅ'টো ইয়াতে সামৰোঁ পুনৰ আকৌ লগ পাম নতুন এটা ভিডিঅ'লৈ ভিডিঅ'টো চাই যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যিসকলে মোৰ ভিডিঅ'বোৰ নতুনকৈ চাইছে যদি ভাল পায় ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আৰু আজি উঠা কেইখনমান ফটো আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিলোঁ